নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ অনলাইন হেল্প আছাম ইউটিউব চেনেলটোলৈ। বন্ধুসকল, লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ মাজলৈ। ভিডিঅ'টো সম্পূৰ্ণসকলে চাই থাকিব। প্ৰধানমন্ত্ৰী আৱাস যোজনা তথা চৰকাৰী ঘৰৰ লিষ্টত যদি আপোনালোকৰ নাম আছে তেনেহ'লে এই ভিডিঅ'টো এবাৰ সম্পূৰ্ণসকলে চাই থাকিব। আপোনালোকৰ কাৰণে আহিছে গুৰুত্বপূৰ্ণ খবৰ। এই ভিডিঅ'টো আপুনি সম্পূৰ্ণসকলে চাই থাকিলে জানিব পাৰিব সবিশেষ। এবাৰ ভিডিঅ'টো আপুনি সম্পূৰ্ণসকলে চাই থাকিব। যিসকলৰ নতুনকৈ নাম আহিছে, যিসকলৰ পুৰণি নাম আছে, তেওঁলোকৰ কাৰণে এই গুৰুত্বপূৰ্ণ খবৰটো আহিছে। তেওঁলোকে কাম কৰিব লাগিব। প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ জৰিয়তে যদি আপোনালোকে এইখিনি কাম নকৰে তেনেহ'লে আপোনালোকৰ যি টকা আছে সেই টকাখিনি নাপাব, অৰ্থাৎ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰৰ টকা আপোনালোকে নাপাব। তো এবাৰ ভিডিঅ'টো সম্পূৰ্ণসকলে চাই থাকিলে জানিব পাৰিব সবিশেষ। তো ভিডিঅ'টো সম্পূৰ্ণসকলে চাই থাকিব, লগতে চেনেলটো ছাবস্ক্ৰাইব নকৰিলে প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰাৰ লগতে এই ভিডিঅ'টো লাইক নকৰিলে প্লিজ এতিয়াই লাইক কৰিব। তো বলক আজিৰ ভিডিঅ'টো প্ৰধানমন্ত্ৰী আৱাস যোজনা তথা চৰকাৰী ঘৰৰ লিষ্টত যদি আপোনালোকৰ নাম আছে তেনেহ'লে এই ভিডিঅ'টো এবাৰ সম্পূৰ্ণসকলে চাই থাকিব। লগতে আপোনালোকে প্লিজ কমেণ্ট কৰি জনাব আপোনালোকে কোনটো ডিষ্ট্ৰিক্টৰ পৰা এই ভিডিঅ'টো চাই আছে। যিসকল মানুহৰ প্ৰধানমন্ত্ৰী আৱাস যোজনাত নাম আহিছে বা লিষ্টত নাম আছে তেওঁলোকৰ আধাৰ কাৰ্ড ভেৰিফিকেশ্যন কৰিব লাগিব। যদি তেওঁলোকৰ আধাৰ কাৰ্ড নাথাকে তেনেহ'লে তেওঁলোকে চৰকাৰী ঘৰৰ লিষ্টৰ যি নাম আছে সেইটো তেওঁলোকৰ কৰ্তন হৈ যাব। তো ইয়াৰ কাৰণে আপোনালোকে আধাৰ কাৰ্ডটো বনাবই লাগিব। যদি আপোনালোকৰ আধাৰ কাৰ্ড নাই তেনেহ'লে আপোনালোকে আজিয়ে আধাৰ কাৰ্ডটো বনাই লওক। আধাৰ কাৰ্ডটো নহ'লে আপোনালোকক টকাখিনি নিদিব। তো ইয়াৰ কাৰণে আপোনালোকে আধাৰ কাৰ্ডটো ভেৰিফিকেশ্যন কৰিব লাগিব। আধাৰ কাৰ্ড ভেৰিফিকেশ্যন কৰোঁতে আপোনালোকে আধাৰ কনচেণ্ট অৰ্থাৎ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অন্তৰ্গত এখন এপ্লিকেশ্যন ফৰ্ম আপোনালোকে ফিল আপ কৰিব লাগিব। আধাৰ কনচেণ্ট বুলি সেই ফৰ্মটো জনা যায়। আধাৰ কনচেণ্ট এপ্লিকেশ্যন ফৰ্মটো আপোনালোকৰ যিখন গাঁও পঞ্চায়ত আছে সেই গাঁও পঞ্চায়তত আপোনালোকে পাই যাব। এই গাঁও পঞ্চায়তৰ পৰা লৈ আপোনালোকে আধাৰ কাৰ্ডটো ভেৰিফিকেশ্যন কৰিব পাৰিব। লগতে বন্ধুসকল, আপোনালোকৰ যি টকা আছে সেই টকাটো যদি আপোনালোকে পাব বিচাৰে তেনেহ'লে আপোনালোকৰ যিটো জব কাৰ্ড আছে, লগতে আপোনালোকৰ বেংক পাছবুক এণ্ড আপোনালোকৰ যিটো ৰেচন কাৰ্ড আছে এইকেইটা ডকুমেণ্ট আপোনালোকে ভেৰিফাই কৰিব লাগিব। আৰু এই ডকুমেণ্টকেইটা ভেৰিফাই কৰাৰ পাছত আপোনালোকৰ যিটো টকা আছে সেই টকাখিনি সোমাব। বন্ধুসকল, যদি আপোনালোকে অতি সোনকালে টকাখিনি সোমাব বিচাৰে বা আপোনালোকৰ টকাখিনি পাব বিচাৰে তেনেহ'লে আপোনালোকৰ যিটো গাঁও পঞ্চায়ত আছে বা আপোনালোকৰ যিটো ছিৰিয়েল নাম্বাৰ আছে সেই ছিৰিয়েল নাম্বাৰটো আপোনালোকে ভালদৰে চাব। আপোনালোকৰ গাঁও পঞ্চায়তত কিমান ছিৰিয়েল নম্বৰ লৈ বৰ্তমান ঘৰ হৈছে বা আপোনালোকৰ ছিৰিয়েল নম্বৰ কিমান আছে সেইটো আপোনালোকে ভালদৰে চাই ল'ব। তাৰপিছত আপোনালোকে এই যিবোৰ ডকুমেণ্ট আছে এই ডকুমেণ্টবোৰ ভেৰিফাই কৰাৰ পাছত মাহ বা ডেৰমাহ পিছত আপোনালোকৰ যিটো টকা আছে প্ৰধানমন্ত্ৰী আৱাস যোজনা তথা চৰকাৰী ঘৰৰ টকা আছে সেই টকাখিনি আপোনালোকে পাই যাব। লগতে বন্ধুসকল, প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰৰ যিটো টকা আছে সেই টকাটো প্ৰত্যেকটো ডিষ্ট্ৰিক্টতে বেলেগ বেলেগ, অৰ্থাৎ প্ৰত্যেকটো ডিষ্ট্ৰিক্টতে ঘৰৰ যিটো ডিজাইন আছে সেই ডিজাইনটো বেলেগ বেলেগ আৰু ডিজাইনৰ ওপৰত ভিত্তি কৰি কিছু ডিষ্ট্ৰিক্টত টকা বেছি দিয়া হয় আৰু কিছুমান ডিষ্ট্ৰিক্টত কমকৈ দিয়া হয়। তো এইটো আপোনালোকৰ ওপৰত ডিপেণ্ড কৰিব আপোনালোকৰ কেনেকুৱা ঘৰ হ'ব। তো আপোনালোকে যদি সেই ভিডিঅ'টো চোৱা নাই যে কোনটো ডিষ্ট্ৰিক্টত কেনেকুৱা ডিজাইনৰ ঘৰ আপোনালোকে পাব সেইটো যদি চোৱা নাই তেনেহ'লে আপোনালোকে ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত পাই যাব, নতুবা আই বাটনত পাই যাব। আপোনালোকে সেই ভিডিঅ'টো চাই ল'ব। তাৰ পৰা আপোনালোকে সম্পূৰ্ণ সবিশেষ জানিব পাৰিব যে আপোনালোকে কিমানকৈ টকা পাব প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ জৰিয়তে, আপোনালোকে কেনেকুৱা ডিজাইনৰ ঘৰ আপোনালোকে পাব। তো বন্ধুসকল, আপোনালোকে নিশ্চয় জানিব পাৰিছে যে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ যিটো ঘৰ আছে সেই ঘৰটো যদি আপোনালোকে পাব বিচাৰে তেনেহ'লে আপোনালোকৰ যিটো আধাৰ কাৰ্ড আছে সেই আধাৰ কাৰ্ডটো আপোনালোকে ভেৰিফিকেশ্যন কৰিব লাগিব। আধাৰ কাৰ্ড ভেৰিফিকেশ্যন নহ'লে আপোনালোকৰ টকা নাপাব। বন্ধুসকল, আধাৰ কনচেণ্ট এপ্লিকেশ্যন ফৰ্মটো যদি আপোনালোকৰ ওচৰত নাই তেনেহ'লে মই আপোনালোকক জনাই আছোঁ, ভিডিঅ'টোলৈ পাইছে ইয়াতে কেপচাৰ এণ্ড আপলোডিং আধাৰ ডিটেইলছ এণ্ড কনচেণ্ট ফৰ্ম, এই যিখন এপ্লিকেশ্যন ফৰ্ম ইয়াতে দেখিবলৈ পাইছে, এই যিটো অফিচিয়েল ৱেবছাইট আছে এই অফিচিয়েল ৱেবছাইটটোত আপোনালোকে সেই এপ্লিকেশ্যন ফৰ্মটো পাব। তাৰে পৰা আপোনালোকে ইয়াতে দেখিবলৈ পাইছে এই যিটো আছে 1/5/2020 যিটো আছে দেখিবলৈ পাইছে এই এপ্লিকেশ্যন ফৰ্মটো আপোনালোকে ফিল আপ কৰি জমা দিব লাগিব। তো বন্ধুসকল, আপোনালোকক এই ভিডিঅ'টোত ইমানেই জনাব পাৰিলোঁ। যদি ভাল পাইছে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব নকৰিলে প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰাৰ লগতে এই ভিডিঅ'টো লাইক নকৰিলে প্লিজ এতিয়াই লাইক কৰিব।